আজি মোৰ ৰিলেশ্বনশ্বিপৰ কাহিনী ক'ম শুনা মই ভাবিছিলোঁ আমি পাৰ্ফেক্ট হয় এজনে আনজনৰ বাবে আচলতে আমি পাৰ্ফেক্টহে আছিলোঁ কিন্তু মোৰ এটা ভুল ধাৰণা আছিল যে আমি সদায়ে এজনে আনজনৰ বাবে পাৰ্ফেক্ট হৈ থাকিম সকলো ঠিকেই চলি আছিল আমাৰ মাজত এজনে আনজনৰ বাবে পাগল আছিলোঁ মৰম ভালপোৱা যেন একো অভাৱ নাছিলে এদিন তাই মোক ক'লে যে তাই পঢ়া কলেজৰ এজনে তাইক প্ৰপ'জ কৰিছে আৰু তাই কৈছিল যে তুমি একো টেনশ্যন ল'ব নালাগে মই মাত্ৰ তোমাৰ হয় আৰু সদায়ে তোমাৰ হৈ থাকিম আৰু ময়ো টেনশ্যন লোৱা নাছিলোঁ কাৰণ বিশ্বাস কৰিছিলোঁ তাই আমি বহুত বেছি হেপী আছিলোঁ এজনে আনজনক সকলো কথাই শ্বেয়াৰ কৰিছিলোঁ কিন্তু লাহে লাহে তাইৰ বিহেভিয়াৰটো চেঞ্জ হোৱা দেখিলোঁ মই ধেমালি কৰিলেও খং উঠে মোৰ ফোন মেছেজ মোৰ কথাই তাইক অশান্তি কৰিব ল'লে মই ফোন কৰিলেও তাইক বাৰে বাৰে বিজি পোৱা হ'লোঁ মই আমাৰ সম্পৰ্কটো জীয়াই ৰাখিব বিচাৰিছিলোঁ বহুত এফৰ্টছ লগাইছিলোঁ যাতে আমি একেলগে থাকিব পাৰোঁ কিন্তু তাইৰ মনত মোৰ ঠাই আন কোনোবাই ল'বলৈ ল'লে আমি বেলেগ হোৱা কিছুদিন শেষ হৈছিল তাইৰ ইনষ্টাত এই প্ৰপ'জ কৰা ল'ৰাজনৰ সৈতে তাইৰ ফটো দেখিলোঁ আৰু কেপচনত লিখা আছিল তুমিয়েই মোৰ পৃথিৱী ঢিলিট কৰিব নোৱাৰোঁ কিছুমান মানুহৰ ফটো গেলাৰীত নাথাকিলেও হৃদয়ত থাকি যায় আৰু এই ফটোবোৰ হাজাৰ চেষ্টা কৰিলেও উলিয়াই পেলাব নোৱাৰি মনৰ পৰা গোটেই জীৱন এই ফটোবিলাক মনলৈ থাকি যায় লাইক ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ